এশ বছৰ গৰক এগৰাকী আইতাৰ জীয়া কাহিনী টাইম এইটত। আইতাগৰাকীৰ নাম পদুমণি দাস। কাণেৰে নুশুনে, চকুৰেও নেদেখে। দুই পুত্ৰৰ মৃত্যু হৈছে দুৰাৰোগ্য ৰোগত। অকালতে হেৰুৱাইছে নিজ স্বামীকো। এইগৰাকী আইতা পদুমণি দাসৰ জীৱন জীয়াৰ বৰ হেঁপাহ। কেইবাটাও যুগ বসন্ত অতিক্ৰম কৰিছে এইগৰাকী বৃদ্ধা আইতাই। কিন্তু এইগৰাকী বৃদ্ধা আইতা আজি নিথৰুৱা। আমলখি পাণ তামোলৰ সৰু এখন দোকান দি চলাই গৈছে জীৱন সংগ্ৰাম। কাৰোৱে যে আজি খবৰ ল'বলৈ সময় নাই আইতাগৰাকীৰ। আনকি নিজ কন্যা সন্তানেও তেওঁৰ খবৰ নোলোৱাৰ কথা ক'লে কেমেৰাৰ সন্মুখত। দুজনী আছে বুলি কৈছিলে, ছোৱালী দুজনী আপোনাক নেচায় নেকি? ছোৱালীকেইজনী সিহঁতৰ খাব নাই, মোৰ পানী মোকো পা দিব। আপোনাৰ পৰা লৈ যায় টকা? কেতিয়াবা দালি চাউল পইচা খোজে, সিহঁতৰ খাব নাই মোকো পা দিব। ল'ৰা ছোৱালী বহু ইয়াত কিমান বছৰৰ পৰা আপুনি আছে? কিমান বছৰৰ পৰা আছে? বহুত বছৰ পৰা আছে ন, বহুত বছৰ হয়, 15-20 বছৰ হয়। আগতে হাজিৰা কৰিছিলোঁ, এতিয়া হাজিৰা কৰিব নোৱাৰো। পদুমণি দাসৰ প্ৰতিটো কথাতে লুকাই আছে জীৱন সংগ্ৰামৰ জীয়া কাহিনী। মনত অগাধ বিশ্বাস আৰু একাগ্ৰতা থাকিলে যেন সকলো সম্ভৱ। দিনটোত কিমান টকা উপাৰ্জন কৰে? দিনটোত কিমান টকা পায় এই সৰু দোকানখনৰ পৰা? এই বহুত বছৰ হৈছিল। কিমান টকা পায় এই দোকানখনৰ পৰা? একো নাপায়। তেওঁ গৈ উঠাওঁতে পাইছিলোঁ, এতিয়া তেওঁ গৈ নাই, হেমন্ত পায় একো পোৱা নাই। আছোঁ আৰু দোকান কৰি খাই আছোঁ, কি কৰিব পাৰি নাই, বিকি হোৱা নাই। 100 টকা, কালি 150 টকা হৈছে, তেনেকৈ কিবা কৰি চলি আছোঁ আৰু। মানুহ উলিয়াই দিলে 5 টকা, বয়সটো ক'ব নোৱাৰোঁ কিমান হৈছে। আঠা যাতে এইবিলাক জানে, বহুত দিনৰ পৰা দি আছোঁ, এই বহুত দিনৰ পৰা দি আছোঁ নহয় আছে। এশ বছৰীয়া এই জীৱনকালত বহু ৰাজনৈতিক উত্থান পতনৰ সাক্ষী হৈ ৰৈছে আইতাগৰাকী। জীৱনৰ শেষ বেলাতো চৰকাৰৰ পৰা কিঞ্চিত পৰিমাণৰ সহায় লাভ নকৰি কম বেছি পৰিমাণে ক্ষোভো উজাৰিলে আইতাগৰাকীয়ে। দিছিলে চাউল দালি কাপোৰ মামচৰি চব পইচা বুজাই পাইছিলে, এতিয়া নতুন চৰকাৰ হৈছে একো পোৱা নাই। তেওঁলোকৰ থাকোঁতে পাইছোঁ, চব পাইছোঁ, চাউল দালি মুচৰি কাপোৰ পইচা বিলাই পেলাই চব পইচা, এতিয়া হেমন্ত হ'ব পাৰে একো পোৱাই নাই। এতিয়া দেখিছোঁ কাগজ কৰিছোঁ। আপুনি ৰাতিপুৱা কিমান সময়ত এই দোকানলৈ ওলায়? গুৱাহাটী ক্লাবৰ কামৰূপ একাডেমীৰ কাষতে ফুটপাথত বহি জীৱন সংগ্ৰাম কৰা এইগৰাকী আইতাৰ খবৰ ল'বলৈ আহৰি হ'বনে কাৰোবাৰ, নে এনেদৰেই জীৱনৰ শেষ বেলালৈকে কঠোৰ পৰিশ্ৰম কৰি এনেদৰেই থাকিব লাগিব আইতাগৰাকী। গুৱাহাটীৰ পৰা সমীৰণ শইকীয়া, ৰিপৰ্ট টাইম 8।